จันมันนี่รู้ที่ผัดข้าวจันมันนี่จันมันนี่ก็ได้ไฟมันแล้วปะทับปะจ้าเลยกินมาเที่ยงมันมาข้าวพุกเลยNamaskar, namaskar, bondhu hokol. Aji gari pa ambo koi disu aru pishole howa disa nai. Partho, ebela ase amar bhaiti majodokhor, ebela amar khoru bhai. Bhaiti ase bhaiti mane bojale kiba dukan bojar koribo kose seni aru sapat lobo kose. Jehetu ke ahi asu aji picnic khabo karone Khilikhaguri ghat. Etia bortoman ami Khilikhaguri center te asu. Oto ami Khilikhaguri center etia bortoman palohi. Etia ami jam.এইটো পঠৰে মানে খিলিখাগুৰি ঘাটলে আৰু বনুসকল চাই গৈ থাকক যেতিয়া আপোনালোকক আমি ইমানখিনি পাৰো দেখাবলৈ পাই আছো থাকিম আৰু দেখা থাকিম চাই গৈ থাকিব আজি এনেকে খোৱা হ'ব এনেকে দেখিছে নাই এনেকে আৰু এইফালে জুই জ্বলাই আছে দেখিছে নে এতিয়া সব খৰিকা দিয়া হ'ব খৰিকা লাষ্ট ডিচেম্বৰৰ কাৰণে আজি এনে ধৰণে লৈ লোৱা হৈছে এইফালে ভাইটি বজাৰৰ সময় কৰি আহি পাই গ'লহি এতিয়া লৈ লোৱা হ'ল চেনি আৰু চাহপাত যিহেতুকে চাহ খাবগৈ লাগিব আৰু এইফালে দেখিছে নাই চুঙা চুঙাত আছে মানে আপোনাৰ মাংস চুঙাত দিয়া মাংস খোৱা হ'ব আজি এইফালে এতিয়া যাম আমি এই পথেৰে বোলো দেখাই দেখাই গৈ আছোঁ আপোনালোকক খুব সুন্দৰ সুন্দৰ পৰিৱেশ কিছুমান দেখাম চাই থাকিম কিমান বাহনী তলে তলে আহি থাকিবলগীয়া হৈছে বনুসকল দেখিছে নাই এতিয়া বৰ্তমান আহিয়ে আছোঁ মানে সকলোৱে উপায় নাই এইফালে ভাইটি গাড়ী চলাই আছে এই সোঁ চাইডে এইফালে এতিয়া সোঁচাইডে ঘূৰিব লাগিব এতিয়া মজা হালধীয়া পৰিৱেশ এতিয়া হালধীয়া পৰিৱেশটো চাই ভাল লাগিব মানে সৰিয়হৰ খেতি খেতিয়কৰ মেইন খেতিটো এতিয়া দেখিবলৈ পাব আপোনালোকে কিমান মজা পৰিৱেশটো চাব এতিয়া মানে কি ক'ম আৰু ৰাস্তাত এইছে নহয় আৰু কোন কেনেকুৱা ৰাস্তাত আহি আছোঁ মানে বনভোজ খাবৰ কাৰণে আহি আছোঁ বনভোজ এইয়া চাওক হালধীয়া পৰিৱেশ কিমান মজা এটা পৰিৱেশ বাহ ধুনীয়া লাগিছে চাওক না আহি আছোঁ খিলিখাগুৰি ঘাট মজা লাগিছে আহি পেলানি ইয়াতে একদম পুৰা গোন্ধটোৱে মজা লাগিছে গোন্ধটো কেনেকুৱা লাগিছে মজা হালধীয়া পৰিৱেশ পৰিৱেশটো হালধীয়া সুন্দৰ পৰিৱেশ দেখিছা নাই মানে ৰাস্তাৰ গতি চাই কিবা এটা ভাল লাগিছে মানে যিহেতুকে হ্যাঁ গতি নহয়নে ওলমা দলং ইয়াত দেখিছে নাই বাঁহৰ ওলমা দলং আৰু এইফালে এতিয়া ইয়াত দেখিছে মা কচম বোলে আৰু সৌফালে চাওক না হালধীয়া এটা পৰিৱেশ কি সুন্দৰ একদম ধুনীয়া ধুনীয়া পৰিৱেশ চাই গৈ থাকিব দিয়ে এইটো লাগি যাব নেকি তলত সেইফালে দিব লাগিছিলে একদম ৰাস্তা দেখিছে নাই কেনেকুৱা ধামাকা ৰাস্তা এইটো ওলমা দলং আৰু এইফালে এতিয়া বাহনী তলে তলে গৈ থাকিম আমি খিলিখাগুৰি ঘাট উপায় নাই আৰু গৈ থাকোঁ ব'লক সঁচাকে কিমান মজা লাগিছে দেখিছেনে হালধীয়া পৰিৱেশটো সঁচাকে দেই হালধীয়া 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 মাত্ৰ হালধীয়া একদম হালধীয়া মজা লাগিছে দেখিছেনে চুকলি চুকলিটো খুই গ'ল আমাৰ চুনলি আছে আৰু এজনী এইডোখৰ পাঠ হয় পাঠ কেনেকুৱা লাগিছে পৰিৱেশটো এইডোখৰ আমাৰ চলাই মজা লাগিছে পেটুৱা পেট লাগি গৈছে নেকি এই যে ঘোঁৰা এইয়া এতিয়া আহি গৈছে ঘোঁৰা এতিয়া ঘোঁৰা দেখা পোৱা যাব এইয়া মা কচম কৈছোঁ বে এনেকুৱা ৰাস্তা কেতিয়াও দেখা নাই মানে যিহেতুকে মানে হেৰি ঘাটলৈ অহা ৰাস্তাবিলাক এনেধৰণেই হয় বাৰু এনেকুৱাই হয় এই কেনেকুৱা লাগিছে তলৰ খুব সুন্দৰ নে মানে বিশেষকৈ বন্ধুসকল এটা সু খবৰ কি গম পাই নাই মাকহঁতে গৈ পেলাহেনি নদী কাণত ধেমালি ধুমুলা কৰি আছে মানে ফূৰ্তি কৰি আছে বাপেকবিলাকৰ দেখিছে নাই গতি কেঁচুৱা বাৰী মজা যিহেতুকে আহি আছোঁ মানে পিকনিক প্লেচ গৈ পোৱা নাই পালে আপোনালোক সকলোখিনি দেখাম আমাৰ বহু ৰাইজ আছে আগত আগফালে গৈ আছে যিহেতুকে গাড়ী লৈ আমি আৰু বুঢ়াকেইটা ইয়াত এতিয়া গৰুৱে ট্ৰেফিক জাম কৰি দিছে এয়া চাওক কিমান গৰু ফেন চলি গ'ল খেলা দেখিছেনে কিমান গৰু আহিছে চাওক গৰুৱে গৰু প্ৰায় একদম মানে ভালেমান গৰু আছে
এটা ট্রাফিক জাম হৈ গল যেহেতুকে এতিয়া আমি একদম প্রকাণ্ড রোডত গাড়ি রাখি লিখে রই আছো আর এইফালে চাও গরুকিটার মাজত কমসে কম একটা ট্রাফিক দিব লাগে নাই ট্রাফিক এটাও গেল সি বগরী বগরী চাই লোক না বগরী ফার্ম বগরী ফার্মত এটা বর্তমান আহি উপনীত হয়ে গেল সি ইমান ধুনিয়া বগরী দেখছে না মাত্র বগরী গছ সব বগরী গছ সব একদম ধুনিয়াকে ইয়াতে মানে পুরা ফুল ড্রিঙ্কস করব লাগে আর নেশা ফালিবলে হলে ইয়ালে আহিব লাগে বন্ধু হোক মানে পার্ক পিকনিক প্লেসত এটা খুব সুন্দর মানে হেৰি দিলে দেখছে না সব বগরী মাত্র বগরী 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 এতিয়া আমি এই রাস্তায় গৈ আছো লাহে লাহে একদম ঘাটর কাষলৈ আমার রাইজ তাতে আছে তাই গৈ থাকক ফুল এনজয় করক আজি এলি আহি বন্ধুসকল আমি শিলিখাগুড়ি ঘাটত উপস্থিত হৈ গলোহি এই আমার প্যান্ডেল মানে রাইজে প্যান্ডেল পাতিছে আও লাহে লাহে আহি পাই গৈছোহি এতিয়া লাহে লাহে আহি আছো আমি পিকনিক প্লেসলৈ চাই থাকক বাকিখিনি দেখাই আছো মতা কেইটা এৰি থৈ মতাবিলাকৰ লগত আহিলে বেছি দেৰি হয় কবনি বনভোজ খাই মদো খালে নি এইটো কি খাই আছো গাহৰি এইজনে আমাৰ হেৰি বেটি আৰু এইফালে আমাৰ কুটুমনি আমাৰ হৈ ভাত খাই এইফালে আমাৰ খুৰী কেনেকুৱা পইচা খুৰী কিবা বেয়া পালে নি নাই পোৱা কি খাই আছে মাংস একোৱে নাই দেখোন আপোনাৰ বাবু হৈ গ'ল এইফালে আমাৰ কুটুমনি অ' কুটুমনি একদম খতম কৰি খাই দিছে মজা এইফালে আমাৰ জানমণি জানমণি ৰখি আছে ভাত খাওঁ জানমণি জানমণি কৈ দেখাই দিব নালাগে পটাপট যাওক সেইকেইটাক মাতি আহোঁ মানুহ ভাত খাওঁ ভোক লাগিছে এতিয়া মই কি কৰিব লাগিব ভাতে খাব লাগিব আৰু এইফালে আমাৰ বইনাই হেল্ল' বইনাই কেনেকুৱা লাগিছে এইটো কোৱা বঢ়িয়া ফূৰ্তি এনজয় ফুল এনজয় কৰিব লাগে হয় নে বইনাই বিশেষকে মানে কি হয় মানুহৰ জীৱনত সদায় হাঁহি ফুৰ্চি আৰু ধেমালিত থাকিব লাগে আৰু আজি এসাঁজ ভাত খাই কেনেকুৱা লাগিলে মজা যিহেতুকে শিলিখাগুৰি ঘাটৰ প্ৰাণগণত ঐ হকুৱা আজিকালি এটা বস্তু নাই ভোট জলকীয়া।